ভাল পাও ভাল পাও লাগিছে সেই ছোৱালীবিলাকৰ বয়ফ্ৰেণ্ড কেইটা যে বেক চাইডে ৰখি আছে তোমাক আকৌ টানি নি তলত তলে পিঠি থাকে ভাল পাও খেলি পেলাব নেপায় নহয় সৰু ল'ৰা ছোৱালীয়ে ছোৱালী ভাল পাব নেপায় নহয় সৰু ল'ৰা ছোৱালীয়ে ছোৱালী ভাল পাব নেপায় তেতিয়াহ'লে বোৱাৰীকে ভাল পাব উপাধিটো চাগে পোকে ধৰা কি বৰুৱা ফুকন দাস বৰুৱা ফুকন দাস মানুহৰ বেলা তিনিটা তিনিটা উপাধি থাকে ভাইটি নাথাকে নহয় ডাঙৰ কথা কি আগলৈ এটা মানে মোৰ মা নাম মা উপাধি পৰা আহিছে এটা মোৰ দেউতা উপাধি পৰা আহিছে আৰু এটা ক'বলৈ লাজ লাগে কিয় এইটো মানে মোৰ গাৰ্লফ্ৰেণ্ডৰ পৰা আহিছে আৰু ইমান সৰুতে এইবিলাক কথা নেপায় নহয় সৰু ল'ৰা ছোৱালী গাৰ্লফ্ৰেণ্ড নাথাকে নহয় প্ৰথমতে মাৰ নামটো সুধিব তাৰপিছত মাৰ ঘৰ ক'ত সুধিব চলে বলে কৌশলে মাৰ ফোন নম্বৰটো বিচাৰিব 9859123549 কৈয়ে দিলা দেখোন আচ্ছা হেৰি ভাইটি যি হওক বাৰু এনে তুমি কিহত পঢ়া জ্ঞান
তেল হ্যাঁ তেল বয়ে থাকে কিন্তু অহংকার নাই বা কথা শুনো বহুত ট্যালেন্টেড আচ্ছা তুমি ইমান জানি ট্যালেন্টেড তুমি কোৱাচোন দুবিধ ফুলৰ নাম কোৱা দুবিধ ফুল এটা হল ডি এছ এটা হল নাম্বাৰ ওৱান